আরে গাইছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে। তো গাছ এতিয়া মানে ৰাতিপুৱা ভাত চাত খাই এতিয়া কামত যাব ওলালোঁ। আৰু এইটো হৈছে কেম্প আমাৰ। ইয়াত মানে তিনিটা পাৰ্টি আছে, এটা চেঙাৰ আৰু আমাৰ, আমি ইয়াত আছোঁ আৰু এইটো বেলেগ ফালে মানে আছে আৰু এনেকুৱা। সকলোৱে ইয়াতে কাম কৰিব আহিছে। অলপমান দেখাই দিছোঁ ইয়াৰ বেকগ্ৰাউণ্ডটো। ইয়াত কিন্তু তামাম মাগুৰ আছে দেই গাইছ, মাগুৰে খাব এ ৰাতিলি তামাম ইয়াৰ লগে। অ ৰেখা, চলাটো কান্ধত কিয় লৈছা? হা, এইগিলা পুৰা কাম কৰিবৰ কাৰণে ৰেডি না? হা, এইখন হৈছে ফিল্ড। ইয়াত মানে বল চল খেলে আৰু ইয়াতে কোৱাৰ্টাৰত থকা মানুহবিলাক কোনোবা খেলিব মন গ'লে বা এনে ৰাতিপুৱা ৰানিং কৰা ফিল্ড এইখন গৰু চৰু ধৰাক দিছে। চ' গাইছ, ইয়াত মানে এইখন হস্পিটেলৰ মানে ভিতৰত মানে ইমান ডাঙৰ এৰিয়া, এইটো তাৰমানে কি মানে কি কওঁ, এখন গাঁৱে, এইটো এখন এক্সট্ৰা মানে গাঁৱে, গাঁও এখনত যিমান জাগা মানে এৰিয়া এটা থাকে তেনেকুৱা আৰু। ভিতৰত সোমাৰ পিছত মেডিকেলখনৰ ভিতৰত সোমালে মানে শেষে নাই আৰু, চাৰিওভাগে কেৱল ইমান জাগা আছে, বহুত ডাঙৰ আৰু। তাতো যি দেখিছে ইয়াত মানে গধূলি হ'লে মানে মাগুৰ ওলায়, মাগুৰ বহুত বম বম মাগুৰ দেখাই দিম আজি, যদি আজি ৰাতি ইফালে আহোঁ আৰু। মানে পুৰা জইন হৈছে না খালৰ লগত, সেইকাৰণে তো গাইছ আজি মানে এই ভালৰখিনি ওপৰত উঠাব লাগিব পুৰা, এই তাতে তাতে মানে পালা নাই, এইখিনি পুৰা উঠাব লাগিব। তো গাইছ, আজি ৰাতিপুৱাৰ পৰাই কাম আৰম্ভ কৰিছোঁ, মানে বালা উঠিব লগা আছিল ওপৰত, মানে বালা যিমানখিনি আছিল শেষ হ'ল, তলৰ পৰা ওপৰত মানে উঠাই আছোঁ, অলপ কষ্ট হৈছে আৰু এনেকৈ অলপ ৰেষ্ট হৈ আছোঁ এতিয়া বৰ্তমান। আৰু আছে কাম আছে, আজি বহুত কাম আছে। আৰু আপোনালোকে ভাবিব পাৰে যে মই কাম কৰি আছোঁ, মই কি ভিডিঅ' বনাই আছোঁ, এইবিলাক মানে ক'তো যাব পৰা নাই, কামত আহিছোঁ, কাম কৰাটো প্ৰয়োজন হৈ আছে বৰ্তমান, কাম নকৰিলে অসুবিধা হৈ আছে, সেইকাৰণে ক'তো যাব পৰা নাই আৰু ভিডিঅ' নিদিলে বহুত বেছি প্ৰব্লেম হৈ যায়। আৰু সেইকাৰণে আপোনালোকক মই দেখাব বিচাৰিছোঁ, মই আচলতে সদায় কিয়নো কৰি থাকোঁ, বা ইউটিউবত ভিডিঅ' বনাৰ উপৰিও মই কি কাম কৰি থাকোঁ সেয়ে আৰু। আপোনাক মাছলৈ যাওঁ নে খাওঁ নে খাওঁ? তো গাছ ভাত খাই আহিলোঁ, ভাত খাই মানে অলপমান দাঢ়ি দিল কাটি দিলোঁ, এইখিনি মানে বহুত গৰম না, কাম কৰি থাকিলে বহুত বেছি অসহ্য পায় এইখিনি, মানে যেতিয়া থাকে খোজাই থাকে, আৰু দীঘল হ'লে প্ৰব্লেম নাই, অলপ অলপ দীঘল হ'লে মানে বেছি প্ৰব্লেম পায়, সেইকাৰণে অলপমান এনেকৈ কাটি দিলোঁ, নিজে কাটোঁ মই। দেখাই কিবা কবি, কি ক'ম আৰু, চালি কম মানে অলপ অলপমান ঘূৰা ঘূৰা কৰিব লাগিছিল, দেখাব লাগিছিল না মানুহক, গধূলি যাম দিয়া চব গধূলি, অলপমান ঘূৰি আহিম ৰ'ব গধূলি যদি পাৰোঁ, সময় যদি মিলে আৰু, কাৰণ কাম চাম কৰি থাকিলে সময়টো নাপায় মানে, সেয়াই আৰু। সেইখিনিতো সদায় চট মাৰি থাকে, কি বা হৈছে ক'ব নোৱাৰোঁ। দেখা, এটা কথা সুধোঁ মই তোমাক, মানে আটাইতকৈ পুৰণি যন্ত্ৰটোৰ নাম কিনো, কৈ দিবা নেকি অলপ আমাৰ অডিয়েঞ্চক? এইটো নাজানা তুমি? ষড়যন্ত্ৰ। ষড়যন্ত্ৰ? অঁ, এই কেনেকৈ বাৰু? মানুহ সৃষ্টি নহ'বৰ পৰা সেইটো বস্তু চলি নেকি নহয়। তো গাইছ, কাম কৰিলোঁ, কাম কৰি গা চা ধুলোঁ, এতিয়া মানে অলপ মানে এনে ওলাই আহিছোঁ, কিনো চাম এতিয়া, মানে কাম কৰোঁতে কৰোঁতে ৰাতি হৈ যায়। মই ভাবিছিলোঁ যে অলপমান বাহিৰৰ ফালে যাই ঘূৰা ফুৰা কৰি অলপ আপোনালোকক দেখাম, কিন্তু দেখাব পৰা নাই, তাৰ কাৰণেতো আপোনালোকে গমে পাইছে কাম কৰোঁতে দেৰি হয়। তো সময় পালে একদিন দেখাম আৰু, কি কওঁ। ই আজি নতুনকৈ আহিছে, নতুনকৈ আহিছে মানে আগতে ইয়াত কৰি হৈছিল কিন্তু ঘৰত গৈছিল, অহা নাছিল, আৰু আজি আহিলে অলপমান এনে ওলাই আহিলোঁ আৰু। তো গাইছ, ভিডিঅ'টো কেনে পাইছি নাজানো, আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰি জনাব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।